আৰু পূজাৰ কাৰণে যদি আপোনালোকে ভাল গাড়ী এখন কিনিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোক গুৱাহাটী শিফটিং গ্যাছত আহক আৰু শিফটিং গ্যাছত বহুত ধৰণৰ গাড়ী আপোনালোকে পাব ইয়াত এনেকুৱা নহয় যে অকল আপোনালোকে মাৰুতি গাড়ীহে পাব বা হুণ্ডাই গাড়ীহে পাব সকলো কোম্পানী গাড়ী আপোনালোকে ইয়াতে পাব আৰু আপোনালোকে ইয়াতে ৰিফাইনেন্স কেছ এক্সচেঞ্জ সকলো ফেচিলিটি পাব লগতে আপোনালোকে ইয়াৰ পৰা যেতিয়া গাড়ী এখন কিনিব সম্পূৰ্ণ গাড়ীখন আপোনালোকে হিষ্ট্ৰী চাইহে গাড়ীখন কিনিব লগতে টেষ্ট ড্ৰাইভ কৰি ল'ব আপোনালোকে সদায় ভাল গাড়ী এখন কিনিবলৈ চেষ্টা কৰিব যিখন গাড়ী আপোনালোকৰ ঘৰৰ সম্পত্তি হয় আৰু মোৰ লগত আজি আছে শিফটিং গ্যাছৰ বাইদেউ এগৰাকী আছে বাইদেউ নমস্কাৰ ভালে আছে ওকে ভালে আছো বাইদেউ যেহেতু আপোনালোকৰ বৰাগাঁও পশ্চিম বৰাগাঁৱত শিফটিং গ্যাছ আপোনালোকৰ ডিলাৰটোৰ নাম আপোনালোকৰ ইয়াতে গাড়ী কিমান টকাৰ পৰা আৰম্ভ হৈছে আপোনাৰ 1 লাখৰ পৰা হয় ঠিক আছে সৰু গাড়ীত আপোনাৰ 1 লাখৰ পৰা পাই যাব 150 পৰা 1.5 লাখৰ পৰা হয় হয় আৰু কিমান লাখলৈকে আছে গাড়ী প্ৰিমিয়াম সেগমেন্ট লৈকে আছে প্ৰিমিয়াম সেগমেন্ট কিমান লাখলৈকে আছে আপোনাৰ 32 33 ওকে ইয়াৰ পৰা ৰিফাইনেন্সৰ সুবিধাটো অসমতো আছেই আছে আদাৰ ষ্টেটৰ কাৰণে কিবা সুবিধা আনিছে নেকি আদাৰ ষ্টেটতো আছে আপোনাৰ শিলং মেঘালয়া হয় আপোনাৰ অৰুণাচল ইটানগৰ হয় হয় তেওঁলোকৰ ফাইনেন্স হৈ যাব ৰিফাইনেন্স ওকে আৰু কেছত ললেতো এনওসি দিয়ে আপোনালোকে হয় আমি প্ৰভাইড ভিডিঅ'ত চাই যিখন গাড়ী আপোনালোকৰ পছন্দ হয় সেই গাড়ীখন বাইদেউক আপোনালোকে স্ক্ৰীনশ্বটটো দেখাই দিব আৰু মোৰ চেনেলৰ পৰা যদি আপোনালোক যদি আহে নিশ্চয় আপোনালোকে ইয়াত ভাল এটা ডিছকাউণ্ট পাব ডিছকাউণ্টৰ কথা মই ৰিভিল নকৰোঁ চ' আপোনালোকে আহি ক'ব ভাল এটা আপোনালোকে ডিছকাউণ্ট পাব পূজাৰ কাৰণে মাত্ৰ 10,000 চলিছে এনডিএভাৰ যদি আপোনালোকে এচি ভিউ ফুল এচি ভিউ গাড়ী এখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এখন ল'ব পাৰে মাত্ৰ 10,000 কিলোমিটাৰ চলিছে আৰু যেতিয়া আপোনালোকে আহিব ভেৰিফাই কৰি ল'ব নেক্সট এখন আছে ফৰ্চুনাৰ কিমান চনৰ ফৰ্চুনাৰ কিমান চলিছে 2013 ৰ হয় ওকে এইটো আপোনাৰ প্ৰাইস হৈছে 1350 ওকে আপোনাৰ 1 লাখ প্লাস চলিছে নেক্সট এমজি হেক্টৰ কিমান চনৰ প্ৰাইস কিমান মডেল কি এইটো আপোনাৰ 2022 ৰ হয় আস্কিং প্ৰাইস 1780 হয় কিমান চলিছে অনলি 13000 মাত্ৰ 13000 চলিছে এমজি হেক্টৰ যদি আপোনালোকে এসি ভিউ যদি এমজি হেক্টৰ ল'ম বুলি ভাবিছে মাত্ৰ 13000 চলিছে ল'ব পাৰে ফাইনেন্স হ'ব হৈ যাব আপোনালোকৰ ধৰক ফাইনেন্সত কিমান পাৰ্সেন্ট ডাউন পেমেন্ট দিব লাগে বা কিমান পাৰ্সেন্ট আপোনালোকক দিলেহে গাড়ীখন উলিয়াব পাৰে ওকে নরমালি আপৰ 30% হয় ঠিক আছে ডিপেন্ড কৰিব সিভিল প্ৰফাইলৰ ওপৰত যদি সিভিল প্ৰফাইল ভাল থাকে 10% হৈ যাব 15% হৈ যাব ডিপেন্ড কৰে সিভিল প্ৰফাইলৰ ওপৰত ওকে টাটা হেৰিয়া আপোনাৰ কিমান চনৰ প্ৰাইস কিমান মডেল কি 2020 মডেল হয় এক্সেট এ প্লাস 2020 চনৰ গাড়ী হয় ওকে 17 লাখ আস্কিং প্ৰাইস 17 লাখ মানে 17 লাখ টকা হয় নেক্সট এখন আছে ফুল মডিফাইড জিপ যে আপোনাৰ অফ লোডিংৰ কাৰণে বাইদেউ এই জিপখনৰ প্ৰাইসটো কিমান ৰাখিছে আৰু গাড়ীখনৰ মই ভিডিঅ'টো দেখুৱাব চেষ্টা কৰিম এখন প্ৰাইসটো কক এটো আপোনাৰ 1750 হয় 1750 হয় এখন ফাইনেন্স হ'ব নেকি নহব ফাইনেন্স আপোনাৰ 2010 ৰ হয় নহব ওকে তো বাইদেউ এখন আছে আমাৰ সন্মুখত জিপ কম্পাস লিমিটেড এডিশন নে হয় ওকে এখনৰ প্ৰাইস কিলোমিটাৰ কক এটো আপোনাৰ 2019 ৰ হয় আস্কিং প্ৰাইস 1375 হয় হয় আপোনাৰ চলিছে 33 আপোনালোকক মাৰ্সিডিজ দেখাইছো প্ৰথমতে মাৰ্সিডিজখনক মই ভিতৰতে দেখুৱাই দিব বিচাৰিছো তো গাড়ী একদম খুব ধুনিয়া সো আপোনালোকক ভিতৰতে দেখুৱাই দিছো যদি আপোনালোকে মাৰ্সিডিজ ল'ম বুলি ভাবিছে তো বাইদেউ এই মাৰ্সিডিজৰ প্ৰাইসটো কক মডেলটো কক কিলোমিটাৰটো কক এটো 2016 ৰ হয় হয় আপোনাৰ আস্কিং প্ৰাইস 2450 হয় হয় আপোনাৰ চলিছে আপোনাৰ 50 আন্ডাৰত 50 টু 60 ভিতৰত ওকে নেক্সট এখন আছে আপোনাৰ হুন্ডাই ক্ৰেটা এখন অলৰেডি বুকিং হৈ গৈছে এটা আজি ডেলিভাৰ্ড হ'ব ওকে নেক্সট এখন আছে আপোনাৰ জেকোৱা সেডান জেকোৱা কক এটো আপোনাৰ 2015 ৰ হয় হয় আস্কিং প্ৰাইস আপোনাৰ 1550 আপোনাৰ চলিছে আপোনাৰ 50000 ওকে লাক্সাৰি কাৰ এখন ল'ম বুলি যদি ভাবিছে জেকোৱা ল'ব পাৰে গাড়ী চাওক না ফুল সেডান কাৰ মানে এখন গাড়ী মই ভিতৰতে দেখুৱাই দিব বিচাৰিছো যেটো গাড়ী চাওক না ভিতৰ ফুল এসি ভিউ কাৰ 1550 মানে 15.5 লাখ টকা কিমান চনৰ গাড়ী 2015 এখন গ্যাৰেন্টেড নিউজ কিমান চনৰ প্ৰাইস কিমান 2020 ৰ হয় আস্কিং প্ৰাইস আপোনাৰ 620 দামটো কমিব হয় আস্কিং প্ৰাইস এটো ওকে এখন টাটা সাফাৰি হয় নিউ লুকছৰ প্ৰাইস কক এটা 2021 হয় 1950 PS আস্কিং প্ৰাইস হয় নেগোশিয়েবল হৈ যাব নেগোশিয়েবল হ'ব Honda City নিউ সেগমেন্ট নে নিউ সেগমেন্ট 2019 ৰ হয় কিমান বিচাৰিছে প্ৰাইসটো 950 হয় 9,50,000 Honda City গাড়ী চাওক না একদম A1 কন্ডিশন হৈ আছে কিয়া সনেট নে কিয়া সেলটস প্ৰাইস কিমান 2019 ৰ হয় 1275 মানে 12,75,000 হয় এখন কি গাড়ী ভাৰ্না ফ্লুইডিক 2021 ৰ হয় SX অপশনাল প্ৰাইস কিমান এখনৰ এটো আপোনাৰ 1150 হয় নেগোশিয়েবল হৈ যাব 2000 ডিজেল নে পেট্ৰলৰ ব্ল্যাক বিউটি ভাৰ্না যদি লাগে SX হয় তো ল'ব পাৰে এখন ফাইনেন্স হ'ব হৈ যাব ইন দা থাৰ 4x4 নে হয় প্ৰাইস কিমান আপোনাৰ 2020 ৰ হয় হাৰ্ড টপ
1480 হয় আস্কিং প্ৰাইস নেগোশিয়েবল হৈ যাব MG হেক্টৰ 2020 হয় হয় 1350 হয় আস্কিং প্ৰাইস ফাইনেন্স হ'ব হৈ যাব ওকে নেক্সট এখন আছে আপোনাৰ ক্ৰেটা হয় এখন 2020 হয় হয় 1350 হয় আস্কিং প্ৰাইস গাড়ী চাওক না ভিতৰত মই দেখুৱাই দিব বিচাৰিছোঁ গাড়ীখনৰ ক্ৰেটাটো ভিতৰটো চাওক পোষ্ট বটন ষ্টাৰ্ট পাই যাব আপোনালোকে আৰু অটোমেটিক হয় গাড়ীখন কিন্তু গাড়ীখন মেনুৱেল নহয় অটোমেটিক এখনৰ আপোনাৰ ফাইনেন্স হ'ব বাইদেউ হৈ যাব তো নেক্সট এখন আছে আপোনাৰ মাহিন্দ্ৰা XUV 500 500 প্ৰাইস কক 2018 হয় W10 হয় 1050 হয় আস্কিং প্ৰাইস নেগোশিয়েবল হৈ যাব বলেৰো ZLX নে SLX নে SLE SLX হয় প্ৰাইস কিমান এখনৰ এখনৰ প্ৰাইস হল আপোনাৰ 630 ফাইনেন্স হ'ব এখন হৈ যাব আৰামছে ওকে নেক্সট এখন আছে ব্ৰেজা এখনৰ প্ৰাইসটো কিমান আহিব প্ৰাইস হল আপোনাৰ 850 ডিজেল নে পেট্ৰল হয় ZX হয় ZX হয় ন আচ্ছা মিটাৰটো কথা জানে নেকি মিটাৰটো আপোনাৰ 30000 ৰানিং আছে ওকে নেক্সট এখন আছে আপোনাৰ Honda Jazz এখন 20 হয় 20000 ৰানিং হয় ZX টপ মডেল সানৰুফ আৰু সব পাই যাব এখনৰ প্ৰাইস আছে আপোনাৰ 670 নেক্সট এখন আছে ইনোভা এখনৰ আছে 14 হয় হয় 970 প্ৰাইস আছে জেড মডেল এখন টপ মডেল এখন আছে আৰ্টিকা VXI এখনৰ প্ৰাইসটো কিমান আহিব এখনৰ প্ৰাইস আছে 650 কিমান চলিছে এখন চলা আছে আপোনাৰ 71 চলা আছে এপ্ৰক্সিমেটলি ওকে নেক্সট এখন কি গাড়ী এখন WRV পেট্ৰল নে ডিজেল পেট্ৰল হয় এখন কিমান চলিছে এখন আপোনাৰ 50000 মান ৰানিং আছে ওকে প্ৰাইস এপ্ৰক্সিমেটলি প্ৰাইস কিমান প্ৰাইস আছে এখন 675 এখন আছে ব্ৰেজা ডিজেল নে পেট্ৰল এখন ডিজেল হয় এখন কিমান চলিছে এখন আপোনাৰ চলা আছে আপোনাৰ এখন 70 মান চলা আছে 70 মান চলা আছে ন ওকে প্ৰাইস কিমান বিচাৰিছে এখন এখনৰ প্ৰাইস আমি 650 লগা ৰাখিছো নেক্সট এখন আছে আপোনাৰ ইকো স্পৰ্ট উইথ সানৰুফ হয় এখনৰ আপোনাৰ প্ৰাইস আছে 675 কিমান চলিছে এখন এখন আপোনাৰ নিয়াৰ 40 50 এনেকুৱা চলা আছে এপ্ৰক্সিমেটলি কৈছো দেই মই গ্ৰেণ্ড আইটেন কিমান চলিছে প্ৰাইস কিমান এখন আছে 350 হয় আপোনাৰ প্ৰাইস আছে 16 হয় ওকে ইকো ভ্যান এখন 19 হয় 440 প্ৰাইস আছে ওকে এখন আছে কিয়া সেলটস হা এখন 20 হয় হয় 750 প্ৰাইস আছে এখনৰ 750 হয় এখন কিমান চলিছে এখন আপোনাৰ 30000 ৰানিং আছে 30000 ৰানিং ভাৰনা SX নে ফ্লুইডিক SX হয় প্ৰাইস কিমান এখনৰ 2019 হয় 830 আস্কিং প্ৰাইস 8,30,000 ফাইনেন্স হ'ব হৈ যাব দা নেক্সট এখন আছে S Cross 2016 হয় 530 হয় আস্কিং প্ৰাইস 530 এখন আছে আলকাজাৰ 2020 Hyundai হয় হয় 16 লাখ 16 লাখ হয় তো এফালে এখন আছে ডিজায়াৰ এখন আছে ব্ৰেজা এখন আছে ডিজায়াৰখনৰ দাম কিমান ব্ৰেজাখনৰ দাম কিমান ব্ৰেজাখন হৈছে 2020 ৰ ZXi প্লাস হয় 850 হয় আস্কিং প্ৰাইস আৰু ডিজায়াৰ এটো আপোনাৰ 2017 ৰ হয় হয় 590 হয় আস্কিং প্ৰাইস S11 নে S10 S11 2018 হয় 1350 হয় আস্কিং প্ৰাইস ওকে এখন আছে আৰ্টিকা ডিজেল নে পেট্ৰল এখন ডিজেল VDI 2012 হয় হয় 430 ওকে i20 কিমান চনৰ প্ৰাইস কিমান 2016 ৰ হয় 530 আস্কিং প্ৰাইস 530 হয় এখন কি গাড়ী ব্ৰেজা VDI হয় 2016 ৰ প্ৰাইস কিমান 530 এখন আছে আকৌ i20 এক্টিভ হয় প্ৰাইস কিমান এখনৰ 450 ওয়েগনাৰ নিউ লুকস 2019 ৰ হয় অটোমেটিক 530 আৰু এখন আছে ব্ৰেজা ডিজেল নে পেট্ৰল এখন আপোনাৰ VDI হয় ডিজেল ফিজিক্যালি চাব টেস্ট ড্ৰাইভ ল'ব GSS সব জেনুইন হয় প্ৰাইস বিলাক নেগোশিয়েবল হৈ যাব হয় ৰিপেইণ্ট কিবা এক্সিডেন্ট তেনেকুৱা গাড়ী থাকে নেকি তেনেকে এক্সিডেন্টাল নাথাকে নাথাকে এইকাৰণে আপুনি শ্বৰুম ভিজিট কৰক আপুনি ফিজিক্যালি গাড়ীখন চাব কি আছে কি নাই খালি আপোনালোকে ভিজিট কৰক ভিজিট কৰি আপোনালোকে ফিজিক্যালি গাড়ীখন চাওক ফিজিক্যালি গাড়ীখন যেতিয়া চাব তেতিয়া আপোনালোকে বুজি পাব চাওক ভিডিঅ'ত যিটো দাম তেওঁলোকে কৈ দিয়ে সেই দামটো অকমান বেলেগ হৈ যায় যেতিয়া আপুনি ইয়াত আহিব যেতিয়া সন্মুখী মানুহগৰাকীৰ লগত বা মানুহজনৰ লগত বহিব তেতিয়া আপোনাৰ দামটো অলপ বেলেগ হৈ যায় নহয় জানো গতিকে আপোনালোক নিশ্চয় আহিব আপোনালোকে ভিডিঅ'ত য'ৰ পৰাই চাই নাথাকক কিয় গতিকে দুইগৰাকী বাইদেউ আছে দুইগৰাকী বাইদেউক আপোনালোকে শিফটিং গ্যাছত পাব আৰু মই ভাবিছোঁ আপোনালোকে পূজাত গাড়ী এখন ল'ব বুলি গতিকে মই আকৌ এবাৰ দেখুৱাই দিছোঁ চাওক গাড়ী আছে বিভিন্ন ধৰণৰ গাড়ী আছে আৰু এইটো আছিলে শিফটিং গ্যাছৰ ভিডিঅ' যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চ' আজিলৈ আহোঁ জয় আই অসম ধন্যবাদ